A.D.J Creation, A.D.J Creation, A.D.J Creation. Protocol audiolab কেনেকৈ তোমালোকৰ YouTube চেনেলৰ নামটো এড কৰিব পাৰি ভিডিও ষ্টেটাছত সো আজি মই তোমালোকক ফুল ভিডিওটো দেখাম তোমালোকে ফুল ওয়াচ কৰিবা কি কৰিব লাগিব প্ৰথমতে audiolabটো ওপেন কৰিব লাগিব ওপেন কৰাৰ পিছত ইয়াত দেখা পাইছা টেক্সট টু ষ্টেপ ইয়াত টেপ কৰিব এবাৰ ইয়াত টেপ কৰাৰ পিছত ইয়াত তোমালোকে চেনেলৰ নামটো লিখি দিবা সো মই বেলেগ এটা দি দিছো বাৰু তাৰপিছত কি কৰিব লাগিব ইয়াত যাবা ইয়াত যাবিনে ইংলিছ ষ্টেটাছ এইটো তোমালোকে বাছি ল'বা এইটো অপশন বাছি লৈ পিনে ইয়াত এবাৰ প্লে কৰি দিবা 4K full screen status 4K full screen status বন্ধ কৰিলে ইয়াত মিউজিকটো হৈ যোৱাৰ পিছত ডাউনলোড কৰিবৰ বাবে ইয়াত যাবা ইয়াত যাবিনে তোমালোকৰ ইয়াত চেনেলৰ নামটো লিখি ল'বা তাৰপিছত ইয়াত প্লে কৰি দিবা তাৰপিছত প্লে কৰি দিবা 4K full screen status এনেকৈ তোমালোকে audiolabত অতি সহজে বনাব পাৰিবা আৰু প্ৰবলেম থাকিলে মোক কমেন্ট কৰি দিবা মই ৰিপ্লাই দি দিম সো আজিলৈ এৰিলোঁ